Good afternoon, all of you. So today we will discuss about the geography of India. So today's video will be in English as well as Assamese. So let us start. So আজিৰ ভিডিঅ'টোত আমি ফাৰ্ষ্ট অফ অল হিমালয়াজৰ ওপৰত অলপ ডিছকাছ কৰিম. আফটাৰ দেট আই উইল টক এবাউট দি ইণ্ডো গেংগেটিক প্লেইনছ. তাৰ পাছত I will tell you a little bit about Deccan Plateau. After that, I will try to tell you about the borders of our country. তাৰ পাছত আমি will discuss about the area of India, and after that coastline কথা ক'ম যে what is the total distance of coastline in India. তাৰ পাছত আমি এইটো ডিছকাছ কৰিম যে ইণ্ডিয়াৰ যোনটো ফিজিঅ'গ্ৰাফি হয় তাৰ নৰ্থ টু চাউথ ইজ বেছি দীঘল নে ইষ্ট টু ৱেষ্ট ডিষ্টেঞ্চটো বেছি দীঘল. চ' আফটাৰ দেট আই উইল টেল ইউ দি কি ইণ্ডিয়া লাইজ ইন নৰ্দাৰ্ণ হেমিস্ফিয়াৰ নে চাউদাৰ্ণ হেমিস্ফিয়াৰ নে ইষ্টাৰ্ণ হেমিস্ফিয়াৰ নে ৱেষ্টাৰ্ণ হেমিস্ফিয়াৰ. তাৰপাছত আমি এইটো ডিছকাছ কৰিম যে ইণ্ডিয়া কিমান পাৰ্চেণ্ট ইজ লেণ্ড, ৱৰ্ল্ডৰ কিমান পাৰ্চেণ্ট লেণ্ড আৰু ইণ্ডিয়াৰ কিমান পাৰ্চেণ্ট লেণ্ড আৰু কিমান পাৰ্চেণ্ট ৱাটাৰ. তাৰ পাছত আমি লেণ্ড বৰ্ডাৰৰ লেন্থ ডিছকাছ কৰিম যে হোৱাট ইজ দি টোটেল লেন্থ অফ দি বৰ্ডাৰ অফ ইণ্ডিয়া. আফটাৰ দেট উই উইল ডিছকাছ এবাউট দি মানে আজি আমি ডিছকাছ কৰিম the what is the length of the borders of the of our country. After that we'll talk about the highest peak and the lowest point of our country. So let us discuss. So first point, so first I told you ki we'll discuss about the Himalayas. So jeneke likha ase Himalayas are the world's highest mountain range. So highest mountain aru longest monot hoba edu to beleg bostu ha. হায়েষ্ট মানে গ্ৰাউণ্ড লেভেল চি লেভেলৰ পৰা ওপৰলৈ যদি যাওঁ সেইটো হায়েষ্ট হৈ গ'ল. আৰু লংগেষ্ট মানে আৰ্থত যদি আমি ট্ৰেভেল কৰি থাকোঁ, এটা গাড়ী লৈ পিনে আমি যদি ষ্টাৰ্ট কৰি ট্ৰেভেল কৰোঁ, সেই বস্তুটো লংগেষ্ট হৈ যাব. বুজি পাইছা ন? তো হায়েষ্ট যদি কওঁ ৱৰ্ল্ডৰ হায়েষ্ট মাউণ্টেইন ৰেঞ্জ আমি চব গম পাওঁ. ফাৰ্ষ্ট ইজ মাউণ্ট এভাৰেষ্ট, তাৰপাছত আহে কাঞ্চনজংঘা, K2, and third is Kangchenjunga. India's highest ক'ব গ'লে Kangchenjunga হয়, which is in Sikkim. So Himalayas is the world's highest mountain range, মানে ওখক হায়েষ্ট বুলি ক'ম মনত থ'বা. কিন্তু লংগেষ্ট ক'লে হিমালয়াছ নহয়, এণ্ডিছ হয়. এণ্ডিছ শুনিছা ন, অফ চাউথ আমেৰিকা যে আছে. চ' এণ্ডিছ আৰ দি লংগেষ্ট মাউণ্টেইন ৰেঞ্জ. মানে আমি যদি এটা গাড়ীত বহি পিনে ট্ৰেভেল কৰোঁ দেন এণ্ডিছটো খতমে নহ'ব, ইমান লম্বা হয়. চ' টলেষ্ট হ'লে হিমালয়া হ'ল হা, মানে লংগিটিউডত চালে মানে হিমালয়াজ হ'ব. আৰু যদি হৰাইজণ্টেলি চোৱা বা লেটিটিউড চোৱা দেন এণ্ডিজ হৈ যাব. চ' এক্সামত কুৱেশ্যন আহিলে অলপ চাই ল'বা, তাৰপাছতহে ৰিপ্লাই দিবা. ছেকেণ্ড চোৱা ইণ্ডো গেংগেটিক লাইক প্লেইনছ. চ' ছেডিমেণ্টছ অফ গংগা এণ্ড ব্ৰহ্মপুত্ৰ. চ' ইণ্ডিয়াৰ যোনটো মেপ আছে, ইণ্ডিয়াৰ মেপত আমি যদি চাওঁ দেন গংগা আৰু ব্ৰহ্মপুত্ৰ ৰিভাৰ আৰ দি মষ্ট ইম্পৰ্টেণ্ট ৰিভাৰ্ছ. চ' গংগা এণ্ড ব্ৰহ্মপুত্ৰ আৰ দি মষ্ট ইম্পৰ্টেণ্ট ৰিভাৰ্ছ. বাট দ্য থিং ইজ দেট বিকজ যেতিয়া দুটা ৰিভাৰ ফ্ল' হয়, এৰিয়া বিটুইন দেট ৰিভাৰ ইজ কল্ড এজ দোৱাব. কেতিয়াবা এক্সামত সোধে যে দ্য এৰিয়া বিটুইন টু ৰিভাৰ ইজ কল্ড দোৱাব. আৰু দোৱাব মানে বহুত ৰিচ ইন ডাইভাৰ্চিটি হয়, বহুত পপুলেশ্যন থাকে, বিকজ চব মেটেৰিয়েল এভেইলেবল থাকে. ফৰ এক্সাম্পল এটা মানুহ মানে এটা বায়'ডাইভাৰ্চিটিক বা এনিমেল বা হিউমেনক থাকিবলৈ কি কি বস্তু লাগে? ফাৰ্ষ্ট অফ অল লাগে পানী লাগিব হা, ছানৰেজ লাগিব, প্লাণ্টছ লাগিব, ভেজিটেশ্যন লাগিব, এভৰিথিং ইজ এভেইলেবল. চ' সেইটোৱে কৈ আছে ছেডিমেণ্টছ অফ গংগা এণ্ড ব্ৰহ্মপুত্ৰ দে ব্ৰিং এবাউট লাইফ ইন দি ৰিজন. থাৰ্ড চোৱা ডেক্কেন প্লেটু. ডেক্কেন প্লেটুটো তলৰ যোনটো ইণ্ডিয়ান পেনিনচুলা ৰাফলি সেইটোকে ডেক্কেন প্লেটু বুলি কওঁ.
কয় মানুহে অ'কে চ' ডেক্কেন প্লেটু আৰ মেড আপ অফ ইগনিয়াছ এণ্ড মেটামৰ্ফিক ৰকছ যেনেকৈ তোমালোক দেখা পাইছা ইগনিয়াছ এণ্ড মেটামৰ্ফিক ৰক মানে কি 3 টাইপছ ৰকছ 3টা টাইপৰ থাকে ঠিক আছে ইগনিয়াছ থাকে ছেডিমেণ্টাৰী থাকে এণ্ড মেটামৰ্ফিক ৰকছ থাকে ইগনিয়াছ ৰকছ আৰ কল্ড ইজ দি প্ৰাইমেৰী ৰকছ মানে দ্য ৰকছ ডেট আৰ ডেভেলপ ফ্ৰম ফায়াৰ চ' যেতিয়া ভলকেনো গম পোৱা ন ভলকেনো আৰ্থৰ তলত যোনটো এটা আগ টাইপৰ বস্তু থাকে সেইটো ভলকেনো বুলি কওঁ চ' যেতিয়া ভলকেনোটো লাহে লাহে ওলাই যায় তো মেগ তলত যেতিয়া থাকে ভলকেনো আৰ্থৰ ক্ৰাষ্টৰ তলত আৰ্থত যেতিয়া থাকে আৰ্থৰ ভিতৰত থাকে সেইটোক মেগমা বুলি কওঁ যেতিয়া ওলাই যায় তেতিয়া লাভা বুলি কওঁ পাছত গৈ লাভাটোত কুল ডাউন হৈ গ'লে ৰকছ ফৰ্ম হয় চ' দ'জ টাইপছ অফ ৰকছ আৰ ইগনিয়াছ ৰকছ তাৰপিছত থাকে ছেডিমেণ্টাৰী ৰকছ আৰু তাৰপিছত থাকে মেটামৰ্ফিক ৰকছ চ' ছেডিমেণ্টাৰী ৰকছ মানে ৰিভাৰ ছেডিমেণ্টৰ পৰা ধৰি লোৱা বালিবিলাক একুমুলেট হৈ পিনে ফৰ্ম কৰে যোনবিলাক সেইটোক ছেডিমেণ্টাৰী ৰক বুলি কওঁ আমি আৰু মেটামৰ্ফিক ৰক মানে যেতিয়া সেইটোৱে ছেডিমেণ্টাৰী ৰক বা ইগনিয়াছ ৰক চেঞ্জ হৈ যায় ফিউচাৰত গৈ বেলেগ ফৰ্ম লৈ লয় মানে বেলেগ আৱতাৰ লৈ লয় সেইটোক মেটামৰ্ফিক ৰক বুলি কওঁ ঠিক আছে আই হোপ ইট ইজ ক্লিয়াৰ নেক্সট কৈছিলোঁ যে উইল ডিছকাছ এবাউট দি লেণ্ড বৰ্ডাৰ্ছ অফ আৰ কাণ্ট্ৰি চ' লেণ্ড বৰ্ডাৰ্ছত যদি চাওঁ ইণ্ডিয়াজ বৰ্ডাৰ মানে ইণ্ডিয়া হেজ বৰ্ডাৰ্ছ উইথ চোৱা ফাৰ্ষ্ট অফ অল তুমি যদি ইষ্টত চোৱা একদম ম্যানমাৰ ঠিক আছে ম্যানমাৰ তাৰপাছত ভূটান আহিব তাৰপিছত চাইনা আহিব আফটাৰ ডেট বাংলাদেশ আহিব তাৰপাছত পাকিস্তান আহিব আৰু চ' বেচিকেলি 5 কাণ্ট্ৰিজৰ লগত বৰ্ডাৰ হয় ঠিক আছে আকৌ কৈ দিছোঁ ম্যানমাৰ চাইনা এণ্ড ভূটান এণ্ড নেপাল এণ্ড বাংলাদেশ এণ্ড পাকিস্তান চ' 6 কাণ্ট্ৰিজৰ লগত লেণ্ড বৰ্ডাৰ শ্বেয়াৰ কৰে এতিয়া ইণ্ডিয়া শ্বেয়াৰ্ছ লেণ্ড বৰ্ডাৰ এক্সামত কুৱেশ্যনত দিলে 6 কাণ্ট্ৰিজ বাট তোমাক যদি কওঁ ডাজ ইণ্ডিয়া শ্বেয়াৰ বৰ্ডাৰ উইথ শ্ৰীলংকা চ' লেণ্ড বৰ্ডাৰ শ্বেয়াৰ নকৰে চ' লেণ্ড বৰ্ডাৰ হ'লে নহ'ব ইট শ্বেয়াৰ্ছ মেৰিটাইম বৰ্ডাৰ মানে ৱাটাৰ বৰ্ডাৰ শ্বেয়াৰ কৰে বিকজ মই তোমালোকক কৈছিলোঁ ন শ্ৰীলংকা ইজ এন আইলেণ্ড চ' দেট ইজ লেণ্ড বৰ্ডাৰ অ'কে চ' দেট ইজ দ্য ট্ৰিক MBBS পেইন চ' এইটো এটা ট্ৰিক হয় বাট একজেক্টলি ৰিলেভেণ্ট নহয় M ফৰ ম্যানমাৰ B ফৰ বাংলাদেশ B ফৰ ভূটান S ফৰ শ্ৰীলংকা উইচ ইজ ডাজ নট P ফৰ পাকিস্তান A ফৰ আফগানিস্তান পাকিস্তানকো মাইড কাশ্মীৰৰ তাত অলপ শ্বেয়াৰ কৰে চ' আফগানিস্তান ইজ I ফৰ ইণ্ডিয়া কাটি দিয়া এণ্ড N ফৰ নেপাল চ' দেট ইজ নট দি ৰাইট ট্ৰিক অ'কে চ' দেট আই ট'ল্ড ইউ তাৰপিছত মই তোমালোকক কৈছিলোঁ যে উইল ডিছকাছ এবাউট দি এৰিয়া ইন দি ষ্টাৰ্টিং অফ দি ভিডিঅ' চ' দ্য টোটেল এৰিয়া অফ ইণ্ডিয়া ইজ 3.28 মিলিয়ন কিলোমিটাৰ স্কুৱেৰ মনত থাকিবনে টোটেল এৰিয়া অফ আৰ কাণ্ট্ৰি ইজ 3.2 এইটো বহুত ইম্পৰ্টেণ্ট হয় 3.28 মনত থবা টোটেল এৰিয়া অফ ইণ্ডিয়া মিলিয়ন স্কুৱেৰ কিলোমিটাৰ্ছ অৰ কিলোমিটাৰ স্কুৱেৰ ছেম থিং না তো এইটো বস্তু ফিগাৰটো মানে সাপোজ ইফ ইউ কেন somewhere take screenshot or write somewhere so you have to mark up this okay 3.28 মনত থবা তাৰপিছত কোষ্টলাইন মানে কি বুজিবা কোষ্টলাইন মানে the part of the land that touches the sea so मतलब আমি বিচ দেখা পাওঁ ন so বিচ য'ত দেখা পাওঁ সেইটো এৰিয়াই কোষ্টলাইন so কোষ্টলাইনটো ৱেষ্ট বেংগলৰ পৰা ষ্টাৰ্ট হয় তাৰপাছত ওড়িশালৈ যায় after that it goes to Andhra Pradesh then Tamil Nadu আকৌ তলত উঠা কেৰেলা কৰ্ণাটকা Maharashtra and Gujarat so these are the states in India that India shares coastline with and the total coastline is 7516.6 kilometer so এইটো exam today what is the total length of the coastline in our country so 7516.6 kilometer মনত থাকিব so that is about the coastline now next thing which is important is what is the north to south distance and east to west distance of our country so north to south jodi jao ami so that distance is 3214 kilometer so ami jodi Jammu and Kashmir or pora Kanyakumari loke jao travel koru the total distance is 3214 kilometer roughly আর আমি যদি অৰুণাচল প্ৰদেশৰ পৰা গুজৰাটৰ লৈকে লাষ্ট পইণ্টৰ লৈকে যাওঁ ৰেন অফ কাটছ সেইবিলাক শুনিছা ন
or Dwarka, where Lord Krishna's capital was there. So that distance is 2,933 kilometer. So I hope you will get these 2 points. So মনত থাকিবনে 3 2 1 4 north to south. Easy trick এটা দিছোঁ মনত থ'বলৈ 1 2 3 4 all the numbers are there no 1ৰ পাছত 2 আহে after 2 3 আহে 3ৰ পিছত 4 আহে. So 3214 kilometer is the north south distance, and east to west কেনেকৈ মনত হোৱা 2933. So 3 3 is 9 হয় ন আৰু 3 2 times 9 হৈ যায় 3 into 3 মানে দুটা 3 আছে so 2. So 2933 kilometer is the east to west distance. So মই তোমালোকৰ থিংকিঙত এৰিছোঁ যে তোমালোক ক'ব পাৰিবা যে ইষ্ট টু ৱেষ্টটো বেছি দীঘল হয় নে নৰ্থ টু চাউথ বেছি দীঘল হয়. চ' তোমালোক যদি বুজি পাইছা ডেফিনেটলি এইটো কুৱেশ্যনৰ আনচাৰ কৰিব পাৰিবা. আকৌ কুৱেশ্যনটো সুধি দিছোঁ which distance is greater, north to south or east to west? So that I leave up to you to answer. You can either answer it in comments or you can answer it by yourself if you don't want to answer in comments. So it's up to you whether you understand or not. তাৰপাছত নেক্সট আই উইল টক এবাউট কোঅৰ্ডিনেট অফ ইণ্ডিয়া. কোঅৰ্ডিনেটছ মানে কি জানা? আমি স্কুলত যেতিয়া ষ্টাডি কৰিছিলোঁ বা ৱেন এভাৰ উই ৱেৰ ইন স্কুল লাইক ইউ ৱেৰ, আমি এটা ছাবজেক্ট পঢ়িছিলোঁ মেথছত চেপ্টাৰ কোঅৰ্ডিনেট জামেট্ৰি. মনত আছেনে? কোঅৰ্ডিনেট মানে পইণ্ট ৱেৰ ইণ্ডিয়া ইজ লোকেটেড. চ' ইণ্ডিয়া ইজ লোকেটেড, চোৱা আৰ্থ ইজ স্পেৰিকেল ইন শ্বেপ. অ'কে, আৰ্থটো দেখাত গোল ফৰ্মত আছে, ৰাউণ্ড ফৰ্মত আছে, ঠিক আছে. চ' আমি যদি চাওঁ কোঅৰ্ডিনেটছ গোল ফৰ্ম মানে কি বুজি পোৱা? গোল ফৰ্মক মানে এটা এপেলৰ নিচিনা আৰ্থ ছাপ'জ. চ' আমি নৰ্থ চাউথ ইষ্ট ৱেষ্টক ডিভাইড কৰি দিব পাৰোঁ. চ' দ্য চেণ্ট্ৰেল লাইন উইচ পাছেছ থ্ৰু উইচ ডিভাইডছ দি আৰ্থ ইনটু টু, এইবিলাক ইমেজিনেৰী লাইনছ. অ'কে, ৰিয়েলত এক্সিষ্ট নকৰে. আমি জাষ্ট আৰ্থক বুজাৰ কাৰণে, আৰ্থৰ লোকেশ্যন, আৰ্থৰ কোঅৰ্ডিনেট বুজাৰ কাৰণে আমি বস্তুটো এনেকৈ ডিভাইড কৰি লৈছোঁ. চ' আৰ্থৰ যোনটো মাজৰ পৰা যোনটো লাইন থাকে, অ'কে, মাজৰ পৰা যোনটো লাইন থাকে সেইটো ডিভাইড কৰি দিলে ইকুৱেটাৰটো আৰ্থক নৰ্দেন আৰু ছাউদেৰ্ণ হেমিস্ফেয়াৰত ডিভাইড কৰিব পাৰোঁ, ঠিক আছে. আৰু চিমিলাৰলি আৰ্থক যদি ভাৰ্টিকেলি কাটি দিয়া, মানে খাৰাকৈ কাটি দিয়া, লংগিটিউডিনেলি কাটি দিয়া, পাৰপেণ্ডিকুলাৰলি কাটি দিয়া, দেন আৰ্থক ইষ্ট আৰু ৱেষ্টত ডিভাইড কৰি দিব পাৰোঁ, ঠিক আছে. চ' এইটো বেছি পপুলাৰটো নৰ্থ আৰু চাউথ হা, ইষ্ট টু ৱেষ্ট আমি এতিয়া ওলাইছে, এইটো নতুন কনচেপ্ট হয়. চ' ডেফিনেটলি ইণ্ডিয়াত যদি চোৱা মেপত, ইণ্ডিয়া লাইজ ইন নৰ্দাৰ্ণ হেমিস্ফিয়াৰ এণ্ড ফৰ এক্সাম্পল অষ্ট্ৰেলিয়া লাইজ ইন ছাউদাৰ্ণ হেমিস্ফিয়াৰ. চ' কোঅৰ্ডিনেটছ যদি চোৱা দেন ইণ্ডিয়া ইজ নৰ্থ ইষ্ট, নৰ্থত আছে, নৰ্থ আৰু ইষ্টাৰ্ণ হেমিস্ফিয়াৰত আছে, ঠিক আছে. চ' দেট ইজ এবাউট কোঅৰ্ডিনেটছ. ত' 21 ডিগ্ৰী নৰ্থ এণ্ড ৰাফলি 78 ডিগ্ৰী ইষ্ট. অ'কে, next I told you that we'll discuss about the area. So area already 13 minutes 20 seconds হৈ গৈছে. So I will try to keep the video short. Okay, so I will try to wrap up so that it becomes easy for you to understand. I don't want to baggage you. Okay, I'll try not to baggage you. So area wise মানে আৰ্থৰ যোনটো এৰিয়া হয়, এৰিয়া ৱাইজ যদি চোৱা ইণ্ডিয়া ইজ দি 7th লাৰ্জেষ্ট কাণ্ট্ৰি ইন দি ৱৰ্ল্ড. চবচে ডাঙৰ হয় ৰাছিয়া, তাৰপিছত কেনেডা, তাৰপিছত চাইনা আৰু ইউ এছ, থাৰ্ড ফ'ৰ্থ, কেতিয়াবা কম্পিটিশ্যন থাকে চাইনা আৰু ইউ এছ অলমষ্ট ছেম. তাৰ ফিফ্থ হৈ গ'ল ব্ৰাজিল, ছিক্সথ অষ্ট্ৰেলিয়া এণ্ড ছেভেন্থ ইজ ইণ্ডিয়া এণ্ড এইথ ইজ আৰ্জেণ্টিনা. চ' এইটো হৈ গ'ল ইণ্ডিয়া ইজ দি 7th লাৰ্জেষ্ট কাণ্ট্ৰি ইন দি ৱৰ্ল্ড. অ'কে, চ' লেণ্ড ইণ্ডিয়া যদি চোৱা টোটেল ৰিভাৰ যদি ইনক্লুড কৰা আইচবাৰ্গ, চ' 91% অফ আৱাৰ কাণ্ট্ৰি মানে 90% ধৰি লোৱা ইজ অকুপাইড বাই লেণ্ড এণ্ড পানী ৱাটাৰ ইজ অকুপাইড অনলি এজ 9%. অ'কে, 9% ইজ ৱাটাৰ. চ' মনত থাকিবনে? চ' ৱাটাৰ ইনক্লুডছ, চ' দিছ ডাজ নট ইনক্লুড ইণ্ডিয়ান অ'চেন, বে অফ বেংগল এণ্ড দিছ ওৱান এৰেবিয়ান চি. অ'কে, এইবিলাক এক্সক্লুড কৰি, নহ'লেতো ডেফিনেটলি ৱাটাৰৰ পাৰ্চেণ্টেজ বাঢ়ি যাব এণ্ড ডেট ফলছ আণ্ডাৰ মেৰিটাইম বৰ্ডাৰ. চ' ডেফিনেটলি লেণ্ডৰ ভিতৰত যদি চাওঁ লেণ্ড ইজ 91%. অ'কে, নেক্সট যদি আমি টোটেল লেন্থ অফ দি বৰ্ডাৰ চাওঁ, চ'
Bangladesh has the highest land border share with India. দেখাত লাগে চাইনা বা পাকিস্তান, বাট মনত থবা বাংলাদেশ shares a border of 4096 kilometers. So because Bangladesh যদি ম্যাপত চোৱা এক সাইড ওৱান সাইড you will find West Bengal, ওপৰত you will also find Assam, you will also find Meghalaya, you will also find Tripura, you will also find little bit of Mizoram. So imagine Bangladesh is very big, দেখাতে সৰু লাগে, but Bangladesh is 4096 kilometer. Bangladesh shares 4096 kilometer border. China is 3488. So China second, Nepal is 1751, Myanmar এতিয়াৰ Myanmar, so Myanmar old name was Burma, and আগত Myanmar used to be a part of India also. So 1643, and Bhutan is 699 because Bhutan is a small country. Okay, so I'll try to end the video shortly. So I could have মই তোমালোকক আৰু এক্সপ্লেইন কৰিব পাৰিলোঁ হয়, but I will try to make another video if you permit me. And right now মই shortত তোমালোকক কৈ দিছোঁ Bangladesh has the largest land border. So examত যদি question সোধে which country shares the highest land border with India, তো answer কি হ'ব ড্যাশ কি হ'ব অপশ্যনত যদি থাকে চাইনা, পাকিস্তান, Bangladesh, তো Bangladesh is the answer. Now highest peak 8586 meter, মানে 8.5 kilometer ওপৰত বাবা, that is Kangchenjunga. So examত সদায় এইটো confusing question দিয়ে যে which is the highest peak in India. Okay, so highest peak in India ক'ব গ'লে Kangchenjunga is the highest peak in India. মনত থবা Kangchenjunga is the overall worldত চাব গ'লে third highest peak in India, and Kangchenjunga is a part of Mount Everest. Mount Everest মানে Mount Everestত বহুত মাউণ্টেইনছ আছে তাত, সৰি Mount Everest নহয়, ইটছ এ পাৰ্ট অফ হিমালয়াজত বহুত মাউণ্টেইনছ আছে, তাত এটা মাউণ্টেইন হৈ গ'ল Mount Everest, এটা মাউণ্টেইন হৈ গ'ল K2, আৰু এটা হৈ গ'ল Kangchenjunga. So Kangchenjunga is located in which state? Sikkim, no? So India's highest peak is Kangchenjunga. Kangchenjungaতকৈ ডাঙৰ হয় মানে second যোনটো আহে, second highest peak, that is K2, and first is Mount Everest. But Mount Everest ক'ত আছে? It is in Nepal. And Mount Everestৰ আৰু এটা নাম কি হয়? It is Sagarmatha, no? Sagarmatha. So that is about this one. So capital of Nepal is Kathmandu, no? Okay, so মনত থবা Kangchenjunga is the highest peak of divided India, and K2 is the, or Karakoram is the highest peak of undivided India, and Mount Everest is not located in India. তিনটা ইম্পৰ্টেণ্ট কনক্লুজন ক'লোঁ, সদায় মনত থবা এই তিনটা, আৰু কুৱেশ্যনছ বাৰে বাৰে সুধি থাকে এক্সামত, যিকোনো এক্সাম দিয়া দেন সুধি থাকে. দেন লৱেষ্ট পইণ্ট, চ' কুত্তানাড মাইনাছ চি লেভেলৰ মাইনাছ তলত 2.2 মিটাৰ, মানে ইট ইজ বিল' চি লেভেল. চ' ইট ইজ এ পইণ্ট ইন কেৰেলা. অ'কে, কেৰেলা কুত্তানাড বুলি এটা প্লেচ আছে বা জাগা আছে. চ' দেট ইজ দি লৱেষ্ট পইণ্ট. চ' আজিৰ ভিডিঅ'টো তোমালোকক মেবি ইউ লাইকড ইট, চ' ইউ কেন লাইক দ্য ভিডিঅ', ইফ ইউ ডোণ্ট লাইক ইউ ডিছলাইক দি ভিডিঅ'. অ'কে, ডিপেণ্ডিং অন লাইক ইয়ৰ এবিলিটি টু আণ্ডাৰষ্টেণ্ড. তোমালোক যদি বুজি পালে ইউ কেন লাইক, আদাৰৱাইজ ন' ইছ্যুজ. অ'কে, I tried to explain little bit. Okay, so today you learned about the lowest point, highest peak, and borders, about the land border length and area and coordinates, and north to south distance. Also you learned about the east to west distance, then total length of coastline area, land border, Deccan Plateau, Indo-Gangetic, and Himalayas. Also today I adopted a different method of teaching. So তোমালোক যদি ভাল পাইছা মোক জনাবা. Okay, so that's all for today, this video. I hope you liked it. I came to your use. That's all for today. Hope to see you again. Thank you very much.